আহৈ ঘণ্টা জেৰা আৰু আহৈ ঘণ্টাৰ জেৰাৰ অন্তত জোৰহাট থানাৰ পৰা ওলাল ভূপেন কুমাৰ বৰা। প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীক তলব কৰা হৈছিল, সেইমতে তেওঁ জোৰহাট আৰক্ষী থানাত গৈ হাজিৰ হ'ল আৰু আঢ়ৈ ঘণ্টা জেৰা চলোৱা হ'ল। আঢ়ৈ ঘণ্টাৰ জেৰাৰ অন্তত অৱশ্যে ভূপেন বৰাক যাবলৈ দিয়া হ'ল, কিন্তু 12 ফেব্ৰুৱাৰীত পুনৰ ভূপেন কুমাৰ বৰা জোৰহাট আৰক্ষী থানাত হাজিৰ হ'ব লাগিব। কিন্তু ভূপেন কুমাৰ বৰাই থানাৰ পৰা ওলাই খুব উচাৰিলে যে তেওঁক যিজন ল'ৰাই প্ৰহাৰ কৰিছিল, যিজন ল'ৰাই তেওঁৰ নাকত প্ৰহাৰ কৰি নাকেদি তেজ নিগৰাই দিছিল, সেই ল'ৰাজনক আজিলৈকে কিয় জেৰা কৰা হোৱা নাই। লগতে ভূপেন বৰাই অভিযোগ উত্থাপন কৰিলে যে মোক জেৰাকালত বাৰে বাৰে আৰক্ষী বিষয়ালৈ কোনে ফোন কৰি থাকে, কিয় ফোন কৰি থাকে। তেওঁক জেৰাকালত হেনো আৰক্ষী বিষয়ালৈ বাৰে বাৰে ফোন কৰি আছিল কোনোবাই, সেই প্ৰশ্নটো তেওঁ উত্থাপন কৰিছে। মোক যিটো ল'ৰাই মূৰে খুন্দিয়াই পেলাই নাক ভাঙিলে, গোটেই ভিডিঅ' ৰাষ্ট্ৰজুৰি ভাইৰেল হ'ল। সেই ল'ৰাটো এতিয়া এই জয় শ্ৰীৰাম পতাকা লৈ পেলাই মটৰচাইকেল লৈ ঘূৰি আছে। আজিকে শুনো নহয়, আজি তেওঁক কেলৈ নামাতিলে? মোকতো মাতিছে, মই আহিছোঁ। মোক 12 তাৰিখে মাতিছে, মই আকৌ আহিম। কিন্তু মোক যিটো ল'ৰাই মাৰিলে, তেওঁক কিয় আধা ঘণ্টা সোধপোছ কৰে? মোক 3 ঘণ্টা কৈছে, তেওঁক 30 মিনিটটো কৰক। আনকি ভূপেন বৰাই অভিযোগ উত্থাপন কৰে যে মুখ্যমন্ত্ৰীৰ কথামতে আৰক্ষীয়ে কাম কৰিছে, মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছক টাৰ্গেট কৰি লৈছে। এইখিনি মুখ্যমন্ত্ৰী পৰিচালনাতেই হৈছে। তেখেতে কৈছিলে বন্ধ বাৰ থাকিলে আমি যাবলৈ দিম আৰু চৰকাৰী বন্ধ থাকিলে যাবলৈ দিম, সেইটোতো নহ'লে। 23 জানুৱাৰী সুভাষ চন্দ্ৰ বসুৰ তিথি আছিলে, সেইদিনাখনতো গুৱাহাটীত আমাক যাবলৈ নিদিলে। যোৰহাটত আমি 4 বজাত আহি পাইছোঁ। এতিয়া মই পুলিচসকলক সুধিছোঁ, আমিতো আপোনালোকৰ তাত দেখা নাই। তেখেতসকলে কৈছে যোৰহাটত আমি পুলিচ দেখা নাই বুলি কৈছোঁ। তেখেতসকলে কৈছে আমি চিভিল ড্ৰেছত আছিলোঁ। চিভিল ড্ৰেছততো আমি নাজানো, কাৰণ ইমান হাজাৰ হাজাৰ লাখ লাখ মানুহ ওলাইছে, তাত চিভিল ড্ৰেছত পুলিচ কেইজন কিয় থাকিল? মই তেখেতক সুধিছোঁ, কাৰণ প্ৰথম আমি আচৰিত পাইছোঁ যে ৰাহুল গান্ধী ডাঙৰীয়া যেতিয়া 4 বজাত আহি যোৰহাটত নামিছে, তেতিয়া নগণ্য অসম পুলিচ আছিলে। এই অভিযোগটো যেতিয়া মই আজি তেখেতসকলক কৈছোঁ, তেখেতসকলে কৈছে আমি 26 জন পুলিচ আছিলোঁ। বোলো আপোনালোকে যিকেইটা ভিডিঅ' মোক আজি দেখাইছে ইণ্টাৰগেশ্যনৰ সময়ত, তাততো পুলিচ 2-3জন ওলাইছে, তেখেত আমি চিভিল ড্ৰেছত আছিলোঁ। আৰক্ষী বিজেপিৰ সেৱক নহয় বুলি মন্তব্য কৰিলে ভূপেন কুমাৰ বৰাই। মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছৰ মুখ বন্ধ কৰিবলৈ চেষ্টা কৰা বুলি অভিযোগ উত্থাপন কৰিলে ভূপেন কুমাৰ বৰাই। ইয়াৰ মাজতেই দেৱব্ৰত শইকীয়াও সৰব হৈ পৰিছে যোৰহাট আৰক্ষীৰ বিৰুদ্ধে। আৰক্ষীৰ ভুল তেওঁলোকৰ ওপৰত জাপি দিছে বুলি অভিযোগ উত্থাপন কৰিছে দেৱব্ৰত শইকীয়াই। প্ৰকৃততে হেনো আৰক্ষীয়ে যোৰহাটৰ কোনো পথ নিৰ্দেশনাই দিয়া নাছিল সেই নিৰ্দিষ্ট ন্যায় যাত্ৰাৰ দিনটোত, এই মন্তব্য দেৱব্ৰত শইকীয়াৰ। নন ভেলিয়েবল ধাৰা তেওঁলোকে দিছে। তেওঁলোকে আমাৰ দেশত আপোনাৰ মই যিটো ক'লোঁ যে বৰ্ষাশ্ৰী নামৰ মনত আছে বোধ কৰোঁ, যোৰহাটৰ এজনী ছাত্ৰীয়ে এটা উদিত সূৰ্যনে কিবা লিখাৰ কাৰণেই তাইক কিমান দিন জেলত থৈ দিছিলে। সেই চৰকাৰখনৰ পৰা ইয়াতকৈ আৰু কিবা আশা কৰিব নেকি ৰাজনৈতিক অপনেণ্টক দবাবলৈ? তেওঁলোক আমাৰ ৰোডৰ ইনফৰ্মেশ্যন চাওক, আমি এটা ৰাস্তা বিচাৰিছিলোঁ, সেই ৰাস্তাটো আমাক দিব পাৰিলে হয়। সেই গতিকে আমি সেই ৰাস্তাটোত 2 কদম যোৱাটো সঁচা, কিন্তু আমাক আৰক্ষীয়ে বাধা দিয়া নাই। আৰক্ষীৰ যিটো আইন শৃংখলা ৰক্ষাৰ বাবে ব্যৱস্থা থাকে, ট্ৰেফিক মেনেজমেণ্ট, সেইটোও কৰা নাই আৰু একোৱে কৰা নাই। সেই গতিকে আমি আচৰিত হৈছোঁ। মুঠতে ভূপেন কুমাৰ বৰাক যোৰহাট আৰক্ষীয়ে তলব কৰাৰ পাছতে এতিয়া ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে।